কংগ্রেসত যদি এফালে দল ত্যাগৰ জোৱাৰ আনফালে আকৌ টিকেটক লৈ খোৱা কামোৰা নগাঁও প্ৰদ্যুৎ বৰদলৈয়ে এৰি নিদিয়ে গৌৰৱ গগৈয়েও নেৰে ধুবুৰীটো আব্দুল খালেকক চাইডলাইন কৰি ৰকিবুল হুছেইনৰ এণ্ট্ৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ককাল ভঙা কংগ্ৰেছত জুলিয়ে আছে বিদ্ৰোহৰ উপমুকনি বৰপেটাৰ বৰ্তমানৰ সাংসদ তথা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত ধুবুৰীত অন্তৰ্ভুক্ত হোৱা আব্দুল খালেকে হয়তো লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগেই লাভ নকৰিব কিয়নো ধুবুৰীত বদৰুদ্দিন আজমলৰ প্ৰতিদ্বন্দ্বী হ'বলৈ গৈ আছে প্ৰাক্তন মন্ত্ৰী তথা চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন আব্দুল খালেক ৱাজেদ আলী চৌধুৰীৰ দৰে নেতাক আঁতৰাই ধুবুৰীৰ পৰা নিৰ্বাচন খেলাৰ মন মেলিছে ৰকিবুল হুছেইনে আৰু সেই কথাই যেন স্পষ্ট কৰি দিছে কংগ্ৰেছত চলি থকা অভ্যন্তৰীণ টিকেট কেন্দ্ৰিক মনোমালিন্যৰ কথা মই ইমান দিন কৈ আছিলোঁ যে মই নগাঁৱত এপ্লাই কৰিছোঁ মোক ধুবুৰীৰ কথাটো মই কেতিয়াও নিজৰ মুখেৰে কেতিয়াও কোৱা নাই কিন্তু মই হুকুমৰ গোলাম মই যদি AICCয়ে মোক যদি তাত প্ৰাৰ্থিত্ব দিয়ে আজিৰ তাৰিখত মই কৈছোঁ যে আগতে মোৰ খুব মন নাছিল গতিকে আজিৰ তাৰিখত মই ক'ব খুজিছোঁ যদি প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে কিন্তু এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া যে হাৰিব সেই কথাটো আমাতকৈ বেছি মুখ্যমন্ত্ৰী ডাঙৰীয়াই গম পাইছে মই ইমান দিন ভালকৈ এই কথাবিলাকত মনোযোগ দিয়া নাছিলোঁ এতিয়াৰ পৰা অলপ মনোযোগ দিব লাগিব গতিকে প্ৰত্যাহ্বান জনাইছোঁ তেখেতক কিন্তু এইবাৰ যে হৰুৱাম সমষ্টি পুনৰ নিৰ্ধাৰণে সুবিধা কৰি দিয়া নগাঁওক লৈ সন্মুখ সমৰত নহ'লেও ভিতৰি ভিতৰি চকুৰ কুটা দাঁতৰ হাল হৈছে বৈদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈৰ সম্পৰ্ক সংখ্যালঘু ভোটাৰৰ জৰিয়তে দিল্লী যাত্ৰাৰ সপোন দেখা দুই নেতা এতিয়া ব্যস্ত হৈ পৰিছে নিজৰ নিজৰ লবি শক্তিশালী কৰাত সমষ্টিবাসীৰ দুৰ্দশাৰ সময়ত থিয় নোহোৱা বৈদ্যুৎ বৰদলৈও এতিয়া তামাম এক্টিভ আনকি সুবিধা পালেই সংবাদ মাধ্যমত কয় নগাঁৱৰ পৰা বৰ্তমানৰ সাংসদ হিচাপে টিকেট মোকেই লাগিব মই বিচাৰিছোঁ চিটিং MP হিচাপে মই দলক কৈছোঁ যে মই যদি লোকসভালৈ নিৰ্বাচন অৱতীৰ্ণ হ'ব লাগে মই চিটিং MP হিচাপে মই নগাঁৱৰ পৰা বিচাৰিছোঁ তেওঁ কেইবাটাতো বিচাৰিছে মই নগাঁৱতে বিচাৰিছোঁ মুঠতে শীতল সংঘাতত জৰ্জৰিত প্ৰদেশ কংগ্ৰেছ এতিয়া বহুধা বিভক্ত পিছে নগাঁৱত যদি প্ৰদ্যুৎ বৰদলৈয়ে টিকেট লাভ কৰে তেতিয়াহ'লে কি কৰিব গৌৰৱ গগৈয়ে আৰু তাৰ উত্তৰ এয়াই যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহত এতিয়া এইদৰেই জনতাৰ সৈতে ব্যস্ত হৈ পৰিছে গৌৰৱ গগৈ শনিবাৰে তিতাবৰত ৰাইজৰ লগত বিহু নাচি আত্মবিশ্বাস বঢ়োৱা সাংসদজনে ক'লে কেন্দ্ৰৰ দলে কেন্দ্ৰীয় সমিতিয়ে সিদ্ধান্ত ল'ব আমাৰ শক্তি ৰাইজৰ আশীৰ্বাদৰ মাজত আছে কংগ্ৰেছৰ এটা সাগৰ য'ৰ পৰা নতুন নেতৃত্ব সদায় প্ৰাণ পাই থাকে সময়েহে ক'ব কোনজন নেতাক ক'ত সংস্থাপিত কৰি ক্ষোভ নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰিব কংগ্ৰেছ হাইকমাণ্ডে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত